নমস্কাৰ বন্ধুসকল বন্ধুসকল থাম্বনেইল চাই নিশ্চয় গম পাইছা আজি কোনটো টপিকত ক'ব ওলাইছো হয় বন্ধুসকল যিহেতু মই ভিডিঅ' এটা অলৰেডি বনাই তোমালোকক কৈছিলোৱে যোনবিলাকে বাবু আঁচনি আৰু নিযুত মইনা আঁচনি ফৰ্মখন ফিলআপ কৰিছিলা ফৰ্মখন ফিলআপ কৰা 14 তাৰিখে যেহেতু লাষ্ট ডেট হয় সো 14 তাৰিখৰ আগত তোমালোকে কি অনলাইন কিবা এপ্লাই কৰিব লাগিব নেকি ঠিক আছে পোনপ্ৰথমে আগতে কলেজবিলাকত যেহেতু ফৰ্মবিলাক জমা লৈছে জমা লোৱাৰ পিছত তোমালোকৰ অনলাইন কামটো কৰি দিয়ে ঠিক আছে অনলাইন মানে সমৰ্থৰ লগত লিংক কৰি দিয়ে ঠিক আছে এবাৰ কিন্তু যোনটো অফিচিয়েল নটিফিকেশন হয় কিন্তু কিছুমান কলেজত কিন্তু অলৰেডি ফৰ্মবিলাক কিছুমান জমা লৈ লৈছে কিন্তু কিছুমান কলেজত কৈছে যে আৰু মোক বহু কেইজন সাবস্ক্ৰাইবাৰে মোক কমেন্ট কৰিছে যে দাদা আমাৰ কলেজত কৈছে যে অনলাইন এপ্লাই কৰিব লাগিব ঠিক আছে মই আজি তোমালোকক এই ভিডিঅ'টো ধুনিয়াকৈ মানে অল কনফিউজন দূৰ কৰি দিম যে তোমালোকে অনলাইন কৰিব লাগিব নে তোমালোকে ফৰ্মখন কলেজত জমা দিলে হৈ যাব ঠিক আছে তো ভিডিঅ'টো শেষলৈকে চাব নাপাহৰিব পোনপ্ৰথমে তোমালোকক মই দেখাই লওঁ ফৰ্মখন তোমালোকে যদিহে ফৰ্মখন ফিলআপ কৰা নাই তো মই ডেসক্ৰিপচনৰ লিংক দি দিছো তোমালোকে ভালকৈ ভিডিঅ'টো চাই ল'বা চাই পেলাই ফৰ্মখন ফিলআপ কৰিবা অকণো ভুল নকৰিবা আৰু কিছুমানে কমেন্ট কৰি আছিল যে আমাৰ যোনখন ফৰ্মখন হয় যে আমি হোৱাইট নাও ইউজ কৰিব পাৰিম নে সো তোমালোকৰ সেই ফৰ্মখন হয় তোমালোকৰ স্ক্যান কৰিব স্ক্যান কৰাৰ পিছত তোমালোকৰ আপলোড হ'ব অনলাইন ঠিক আছে সেইকাৰণে তোমালোকে পৰাপক্ষত যদিহে কেনেবাকে হোৱাইট নাও ইউজ কৰিছা বা এবাৰকৈ দুবাৰ ধৰক কাটা কৰিছা তেনেহ'লে সেই ফৰ্মখন ৰিজেক্ট হৈ যাব মানে ফিউচাৰ তোমালোকে পইচা পোৱাটো কেনসেল হৈ যাব সেইকাৰণে তোমালোকে কি কৰিবা অফিচিয়েল ওয়েবসাইটৰ মই লিংকটো দি দিম নহলে মই টেলিগ্ৰামত লিংক দি দিছো মানে তোমালোকে তাৰপৰা ডাউনলোড কৰি পেলাই ফৰ্মখন প্ৰিন্ট আউট উলিয়াই পেলাই ভালদৰে ফৰ্মখন ফিলআপ কৰিবা কেনে কৈছো ভিডিঅ'টো ভালদৰে চাই ল'বা মই ডেসক্ৰিপচনত লিংক দি থৈছো মই যেনেকৈ এনেদৰে নিযুত মইনা আঁচনি আৰু বাবু আঁচনি ফৰ্মখন ফিলআপ কৰিব লাগে ঠিক আছে ভুল নকৰিবা ঠিক আছে এতিয়া তোমালোকৰ মই কনফিউজটো মানে দূৰ কৰি দিছো চাই লোৱা তোমালোকৰ যোনখন অফিচিয়েল নটিচ আহিছে যোনটো হিমন্ত বিশ্ব শৰ্মা ছাৰে যেহেতু আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ে যেহেতু আমি কৈছে চাই লোৱা মুখ্যমন্ত্ৰী যোনটো নিযুত মইনা আঁচনি মুখ্যমন্ত্ৰী যোনটো নিযুত বাবু আঁচনি দেখা পাইছা চেন্ট্ৰেল প্ৰগ্ৰামছ এপ্লিকেশ্যন ফৰ্ম ঠিক নিশ্চয় তোমালোকে দেখা পাইছা ইয়াত যেহেতু দেখা পাইছা ক্লাছ মানে ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ আৰু ডিপ্ল'মাৰ যোনটো ফাৰ্ষ্ট ইয়াৰ আৰু ছেকেণ্ড ইয়াৰ যোনটো পলিটেকনিকৰ মানে টেকনিকেল ডিপাৰ্টমেণ্টৰ হওক মানে PG আৰু তোমালোকৰ UG যোনটো ITP এণ্ড ডিপ্ল'মাৰ থাৰ্ড ইয়াৰ পলিটেকনিক PG আৰু BEd সকলোৱে কিন্তু কৰিব পাৰিব আৰু কিছুমানে কৈছে যে যোনবিলাকে DLED কৰিব সো DLED বিলাকে এপ্লাই কৰিব পাৰিব নেকি সো DLED বিলাকে তোমালোকে বৰ্তমান এপ্লাই কৰিব নোৱাৰিবা ঠিক আছে যোনবিলাকে BEd কৰিছা BEd বিলাকে এপ্লাই কৰিব পাৰিবা ঠিক আছে ইয়াত যেহেতু অলৰেডি লিখা আছে UG বিলাকে পাব মন্থলি 1000 কে আৰু PG বিলাকে পাব 2000 মন্থলি বেনিফিটস যেহেতু ইয়াত লিখা হৈ আছে তোমালোকে এতিয়াটো চাই লোৱা যোন benefits for the maximum 10 months excluding June, July and winter break দেখা পাইছা যোনবিলাকে 6 আগষ্টত যেহেতু হায়াৰ সেকেন্ডাৰী হওক বা তোমালোকৰ কলেজত হওক তোমালোকৰ যোনখন ফৰ্মখন হয় ফৰ্মখন দিছে ঠিক আছে বাকি 7 আগষ্ট যোনটো দিছে আৰু কিছুমানে কমেন্ট কৰিছিল যে আমাৰ PG যোনখন মানে নিযুত মইনা আঁচনিখন হয় আমি এখন পোৱা নাই সো তোমালোকে কলেজত খবৰ কোৱা ঠিক আছে যদিহে কলেজত খবৰ নকৰা মই টেলিগ্ৰামত দি দিম তাৰপৰা তোমালোকে ডাউনলোড কৰিও কলেজত জমা দিব পাৰা কাৰণ বহু কেইখন কলেজত মানে কিছুমানে ফৰ্ম নাপাবও পাৰে ঠিক আছে তোমালোকে ফৰ্মখন ধুনীয়াকৈ জমা দি দিলে হ'ল ঠিক আছে নহলে কলেজত বা ভালদৰে খবৰ কৰিবা খবৰ কৰাৰ পিছত ধুনীয়াকৈ লৈ ল'বা ঠিক আছে তো নেক্সট আছে যে পৰ্টেল টু বি লাইভ তোমালোকৰ যোনটো পৰ্টেল হয় সো পৰ্টেল এটা নিশ্চয় তোমালোকৰ খুল খাব ঠিক আছে পৰ্টেলটো খুল খাব 14 আগষ্টত ঠিক আছে মানে 14 আগষ্টত মানে ধুনীয়াকৈ খুল খোৱা কথা আছে সো 14 আগষ্টত যদি খুল খায় মই তোমালোকক ধুনীয়াকৈ ভিডিঅ' এটা দি দিম তোমালোকে একো টেনচন কৰিব নালাগে ঠিক আছে তোমালোকৰ কিবা যদি এপ্লাই কৰিব লাগে অনলাইন কেনেদৰে ফিল কৰিব লাগিব কেনেকৈ ৰেজিষ্ট্ৰেচন কৰিব লাগিব A to Z মই তোমালোকক এই চেনেলটোৰ দ্বাৰা তোমালোকক ভিডিঅ' বনাই দেখাই দিম সেইকাৰণে যোনবিলাক নতুনকৈ আহিছা এই চেনেলটোত তো প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰি লোৱা কাৰণ মই A to Z ধুনীয়াকৈ ভিডিঅ' বনাই ধুনীয়াকৈ দেখাই দিম ঠিক আছে তোমালোকে চাই লোৱা যোনটো ভেৰিফিকেশ্যন ফৰ এপ্লিকেশ্যন বাই ইনষ্টিটিউশ্যন তোমালোকে কলেজত 17 আগষ্টৰ পৰা 10 ছেপ্টেম্বৰৰ ভিতৰত তোমালোকে কলেজে ভেৰিফিকেশ্যন কৰিব ঠিক আছে আগতে পোনপ্ৰথমে কলেজে সকলোবোৰ কাম মানে কৰিছিল কিন্তু এবাৰ গম পোৱা মতে অনলাইন কৰিব লাগিব ঠিক আছে তাৰপিছত পৰ্টেল টু বি ক্লোজড যেহেতু পৰ্টেলটো ক্লোজ হ'ব 5 ছেপ্টেম্বৰত ঠিক আছে যোনটো চেৰিমনি ডিষ্ট্ৰিবিউশ্যন অফ চেক্স ঠিক আছে তোমালোকৰ যোনটো চেৰিমনি ডিষ্ট্ৰিবিউশ্যন কৰিব সেইটো 10 অক্টোবৰ মানে 10 অক্টোবৰৰ পৰা যোনটো পেমেন্টটো হয় তোমালোকৰ DBT আকাৰে ধুনীয়াকৈ সোমাই যাব আৰু মই যদিহে তোমালোকে DBT মানে তোমালোকে যদি ডাইৰেক্ট বেনিফিচিয়াৰী ট্ৰান্সফাৰ যোনটো আধাৰ সিডিংটো হয় তোমালোকে যদি কৰিব নাজানা মই ভিডিঅ' এটা বনাই থৈছো কালি আপলোড দিছো ডেসক্ৰিপচনত দিলাম তোমালোকে যদিহে
মানে আধাৰ লগত লিংক কৰা নাই এতিয়ালৈকে লিংক কৰি ল'ব পাৰিবা যদিহে তোমাৰ বেলেগ বেংক একাউণ্ট আছে তোমালোকে এতিয়া এখন নতুন বেংক একাউণ্ট লিংক কৰিব বিচৰা তোমালোকে সেইটো লিংক কৰিব পাৰিবা ঠিক আছে মই ধুনীয়াকৈ বনাই থৈছোঁ তোমালোকে ভিডিঅ'টো এবাৰ চাই ল'বা মই ডেছক্ৰিপশ্যন বক্সত মানে ধুনীয়াকৈ দি দিম তোমালোকে চাই পেলাই কৰিব পাৰিবা ঠিক আছে অল কনফিউজ দূৰ তাৰপিছত চাই লোৱা তোমালোকৰ যোনকেইখন ফৰ্মকেইখন হয় চ' ফৰ্মকেইখন তোমালোকে ভালদৰে ফিল আপ কৰি দিবা ঠিক আছে কাৰণ ফৰ্মখন যদি ভালদৰে ফিল আপ নকৰা কাৰণ তোমাৰ যোনটো 1000 টকা হওক বা 2500 টকা হওক বা 1250 টকা পে'মেণ্টটো তোমালোকে পোৱা চান্সটো কমি যাব কাৰণ পইচাটো তোমাৰ 10 মাহৰ কাৰণে পাবা তোমালোকে 50 টকা 100 টকা খৰচ কৰি কাগজখন মানে প্ৰিণ্ট কৰি ধুনীয়াকৈ উলিয়াই কৰিব পাৰিবা ঠিক আছে আৰু যদি কিবা প্ৰব্লেম হয় বা কিবা সমস্যা হয় তো মোক কমেণ্ট ছেকশ্যনত জনাবা মই সকলো প্ৰব্লেম সলভ কৰিব আছোঁ আৰু তোমালোকৰ প্ৰব্লেমটো মই সলভ কৰি দিম ঠিক আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা কাৰণ এনেকুৱা ধৰণৰ ইনফৰমেশ্যন এই চেনেলটোৰ পৰা পাই থাকিবা তো আজিলৈ ইমানেই থেংক ইউ ফৰ ৱাচিং